সুপ্রভাত, আজির দিনটো ৰাশিফলৰ মই প্ৰণামী আকৌ আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। আজি ইংৰাজীৰ 26 এপ্ৰিল আৰু অসমীয়াৰ 12 বহাগ বুধবাৰ। আজি শুক্লা ষষ্ঠী। আজি গৰ্ভাধান, আৰোগ্য স্নান আদিৰ দৰে শুভকৰ্ম কৰিব পাৰে। দিনৰ 9:10 পৰা 10:56 আজি অমৃত যোগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 8:12 পৰা 9:50 আৰু ৰাতি 2:04 পৰা 3:26 কোনো শুভ কৰ্ম হাত নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যোগ আছে। আজি কাৰোবাৰ আদ্যৰিষ্টো হ'লে 7 দিনীয়া কান্তা যোগ মতান্তৰে 15 দিনীয়া বেচা যোগ ধৰা হ'ব। আৰু আজি কাৰোবাৰ মৃত্যু হ'লে দ্বিপদ দুখ পাব, কিন্তু দিনৰ 11:07 যোৱাত কাৰোবাৰ মৃত্যু হ'লে ত্ৰিপদ দুখ পাব। এতিয়া চাওঁ আহক আজিৰ দিনটোৰ ৰাশিফলসমূহ। মেষ ৰাশি জাতক জাতিকাসকলৰ স্বাস্থ্যৰ ফালেদি চাবলৈ গ'লে আজিৰ দিনটো বহুত ভাল হ'ব। আপোনাৰ সদায় সুখী মনোভাৱে আপোনাৰ আত্মবিশ্বাস বঢ়াত সহায় কৰিব। সময় আৰু ধনৰ মূল্য বুজি নাপালে আপুনি আহিবলগা সময়ত সমস্যাৰ সন্মুখীন হ'ব লাগিব। নিৰ্ণয় লোৱা সময়ত আপোনাৰ অহংভাৱক মাজত আহিবলৈ নিদিব। বৃষ ৰাশি জাতক জাতিকাসকলৰ জীৱনসংগীৰ লগত পইচাৰ বিষয়ক লৈ তৰ্ক বিতৰ্ক হ'ব পাৰে। আজি আপোনাৰ অযথা খৰচ কৰা অভ্যাসৰ ওপৰত আপোনাৰ সংগীয়ে আপোনাক সৰু সুৰা কথা শুনাব পাৰে। সৃজনাত্মক কামৰ লগত জড়িত মানুহবোৰৰ বাবে আজি এক সফলতাৰে ভৰা দিন হ'ব। বহুদিনৰ পৰা বিচৰা নাম আৰু সন্মান আজি আপুনি পাব। মিথুন ৰাশি জাতক জাতিকাসকলৰ কমিশ্যন, লাভাংশ, ৰয়েল্টিৰ পৰা আৰ্থিক লাভ হ'ব পাৰে। কাম কাজত প্ৰয়োজনতকৈ অধিক অশান্তি চলি থকাৰ বাবে পৰিয়ালৰ প্ৰয়োজন আৰু ইচ্ছাসমূহ অৱহেলা নকৰিব। আপুনি নিজৰ প্ৰিয়জনক নিজৰ পৰিস্থিতি বুজাবলৈ গৈ অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে। এনেকুৱা মানুহৰ লগত সম্পৰ্ক স্থাপন কৰক যে ইতিমধ্যে সফলতাৰ চিৰি পকাইছে। কৰ্কট ৰাশি জাতক জাতিকাসকলৰ আজি আপোনাৰ কোনো অজ্ঞাত উৎসৰ পৰা পইচা প্ৰাপ্তি হ'ব পাৰে, যাৰ বাবে আপোনাৰ বহুতো আৰ্থিক সমস্যা দূৰ হ'ব পাৰে। ঘৰত এক উল্লাসৰ পৰিৱেশ থাকিব যি আপোনাৰ মন ভাল কৰিব। আপোনাৰ সহকৰ্মী আৰু তলতীয়া কৰ্মচাৰীয়ে আজি আপোনাক বহুত চিন্তাজনিত কাৰণ দিব পাৰে। দীঘলীয়া সময়ৰ পৰা চলি থকা কাম কাজৰ হেঁচাই আপোনাৰ বৈবাহিক জীৱনত জটিলতাৰ সৃষ্টি কৰিব পাৰে। সিংহ ৰাশি জাতক জাতিকাসকলে নিৱেশ কৰাটো বহুত লাভদায়ক। পুৰণি নিৱেশৰ পৰা আজি আপোনাৰ লাভ হ'ব পাৰে। আপোনাৰ পৰিয়ালৰ সদস্যসকলক সৰু এটা কথাক লৈ বহুত ডাঙৰ বিবাদ এখনৰ সৃষ্টি কৰিব পাৰে। কন্যা ৰাশি জাতক জাতিকাসকলৰ যদিও আজি আৰ্থিক অৱস্থা বহুত ভাল থাকিব, কিন্তু আপুনি যধে মধে খৰচ কৰাৰ পৰা বিৰত থাকিব লাগিব। বন্ধুক আপোনাৰ উদাৰচিতীয়া স্বভাৱৰ বেয়া লাভ উঠাবলৈ নিদিব। আজি দীঘলীয়া সময়ৰ পৰা চলি অহা কাজিয়াৰ সমাধান কৰাটো উচিত। তুলা ৰাশি জাতক জাতিকাসকলৰ বন্ধুৰ ৰুক্ষ ব্যৱহাৰে আপোনাক কষ্ট দিব পাৰে। আজি আপোনাৰ জীৱনসংগীৰ লগত অৰ্থ সম্বন্ধীয় বিষয়ক লৈ কাজিয়া হ'ব পাৰে। পৰিস্থিতিক চালি জাৰি নোচোৱাকৈ একো পদক্ষেপ নলয় যাতে। প্ৰেমৰ দিশৰ পৰা আজি এক লেখত ল'বলগীয়া দিন হ'ব। নতুন উদ্যোগৰ লগত জড়িত হোৱাৰ পৰা বিৰত থাকক। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ চাকৰি কৰি থকা লোকসকলৰ আজি অৰ্থৰ আৱশ্যকতা পৰিব পাৰে। প্ৰিয়জনৰ পৰা লাভ কৰা যিকোনো ভাল খবৰ অথবা বাৰ্তাই আপোনাৰ উৎসাহ দুগুণ বৃদ্ধি কৰিব পাৰে। নক্ষত্ৰই আজি আপোনাক অসাধাৰণ শক্তি প্ৰদান কৰিব আৰু এইবাবে এনেকুৱা নিৰ্ণয় লওক যি আৱশ্যকীয় হয়। আপোনালোকৰ মাজৰ কিছুমান লোকে আজি দীঘলীয়া যাত্ৰা কৰিব লগা হ'ব পাৰে যি বহুত ভাগৰ লগাই দিব পাৰে, কিন্তু লগতে আপোনাৰ বাবে বহুত লাভদায়ক বুলি প্ৰমাণিত হ'ব। ধনু ৰাশি জাতক জাতিকাসকলে এনেকুৱা গতিবিধিৰ লগত নিজকে অন্তৰ্ভুক্ত কৰক যি ৰোমাঞ্চকৰ হয় আৰু আপোনাক সন্তুষ্টি প্ৰদান কৰে। হঠাতে আহি পৰা খৰচে আপোনাৰ ওপৰত অধিক আৰ্থিক বোজা জাপি দিব পাৰে। পুৰণি বন্ধু সহায়কাৰী আৰু সহযোগী বুলি প্ৰমাণিত হ'ব। এই ৰাশিৰ ব্যৱসায়ীসকলক পুৰণা বিনিয়োগৰ বাবে হয়তো লোকচান হ'ব পাৰে। মকৰ ৰাশি জাতক জাতিকাসকলৰ আপোনাৰ ইচ্ছা আৰু উচ্চাকাংক্ষাসমূহ পূৰ্ণ কৰিবৰ বাবে ব্যক্তিগত সম্বন্ধক ব্যৱহাৰ কৰাটো আপোনাৰ জীৱনসংগীৰ মন বেয়া কৰি তুলিব পাৰে। আপুনি আজি নিজৰ জীৱনসংগীৰ লগত আলোচনা কৰি ভৱিষ্যতৰ আৰ্থিক যোজনা বনাব পাৰে আৰু আশা কৰা হৈছে যে এই যোজনা সফল হ'ব। অধিক যাত্ৰাই আপোনাৰ ৰোমান্টিক সম্বন্ধক অধিক বঢ়াই তুলিব। নতুন পৰিযোজনাসমূহ বাস্তৱত ৰূপায়িত কৰিবৰ বাবে আজিয়ে ভাল দিন। কুম্ভ ৰাশি জাতক জাতিকাসকলক বাহিৰৰ গতিবিধিয়ে আপোনাক বহুত ভাগৰুৱা আৰু অশান্তি সৃষ্টি কৰিব পাৰে। আকস্মিক লাভ অথবা আৰ্থিক ধাৰণাৰ জৰিয়তে আৰ্থিক অৱস্থা সুদৃঢ় হ'ব। অচিনাকি লোকৰ লগত কথা পতা ভাল, কিন্তু তেখেতক ভালকৈ নজনাকৈ নিজৰ জীৱনৰ কথা কৈ আপুনি অকল নিজৰ সময়হে অপচয় কৰিব। মীন ৰাশি জাতক জাতিকাসকলে কাৰণ নোহোৱা চিন্তা আৰু হতাশা জীৱনৰ পৰা বাদ দিয়াই শ্ৰেয়, নহ'লে এইবোৰে আপোনাৰ সমস্যাহে বঢ়াব। আজি মাটি বা আন কোনো সম্পত্তিৰ ওপৰত বিনিয়োগ কৰাটো আপোনাৰ বাবে মাৰাত্মক হ'ব পাৰে। যি ব্যক্তি কলা আৰু ৰংগমঞ্চৰ লগত জড়িত তেওঁলোকক আজি নিজৰ কৌশল দেখুৱাবলৈ বহুতো সুযোগ প্ৰাপ্ত হ'ব। আজি হয়তো আপোনাৰ দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা আছে।
দিনটো ৰাখিবৰ আজিলৈ ইমানেই। কাইলৈ মই পুনৰ দিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।